দেহত ব্ৰেণ্ডেড টি-শ্বাৰ্ট, চকুত ছানগ্লাছ, কঁকালত আছে বিলাসী বাহনৰ চাবি, সুদৰ্শন যুৱকৰ উৎকোচৰ কাহিনী। চকীত বহি থকা এইজন হৈছে বকুৰ চমৰীয়া ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কৰ্মচাৰী, নাম প্ৰদীপ কলিতা। যুৱকজন যিমান সুদৰ্শন, কাম পিছে তেনে নহয়। উৎকোচ নিদিলে লৰচৰে নকৰে তেওঁ। মাটি বাৰীৰ নথি শুধৰণিৰ বাবদ লয় হাজাৰ হাজাৰ টকা। কিন্তু এইবাৰ দিন বেয়া আছিল কাননগো প্ৰদীপ কলিতাৰ। দুৰ্নীতি নিবাৰক শাখাই চলোৱা অভিযানৰ সময়ত নথি শুধৰণিৰ বাবদ 3,000 টকা উৎকোচ লৈ হাতেলোতে ধৰা পৰে তেওঁ। এওঁ আকৌ গোৱালপাৰা জিলা কৃষি বিষয়া বুদ্ধেশ্বৰ দাস। হাঁহিটো ঠিকেই মাৰিছে, কিন্তু এওঁ হৈছে চৰকাৰী দৰমহাৰে পেট নভৰা এজন বিষয়া। চৰকাৰী দৰমহা লাভ কৰাৰ পাছতো উৎকোচ নহ'লে যেন কামেই নকৰে তেওঁ। কিন্তু এইবাৰ ঠিকাদাৰৰ পৰা 20,000 টকালৈ ধৰা পৰিল বিষয়াগৰাকী। দুৰ্নীতি নিবাৰক শাখাই একেদিনাই অভিযান চলাই গ্ৰেপ্তাৰ কৰিলে দুজনকৈ ঘোষখোৰ বিষয়াক। প্ৰতিদিনেই ঘোষখোৰ বিষয়াসকলৰ বিৰুদ্ধে দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছে যদিও এতিয়াও যেন ঘোষ ল'বলৈ এৰা নাই একাংশ বিষয়াই। দুয়োজনকে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে আৰম্ভ কৰিছে সোধপোছ। বকুৰ পৰা মণিমালা ডেকা আৰু গোৱালপাৰাৰ পৰা মঞ্জুৰ ভূঞাৰ ৰিপৰ্ট, টাইম 8।